নমস্কাৰ আপোনাক আছে এনিভা 24 এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ হৈতে ষ্টুডিঅত মই নিছা যেহেতু কলকাতাৰ আৰজি কৰ মেডিকেল কলেজৰ ঘটনাই জুকাৰি গৈছে সমগ্ৰ দেশ আৰু আজি ঘটনাৰ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত শুনানি যেহেতু দেশজুৰি চলিছে মমিতাৰ ঘটনাৰ সন্দৰ্ভত দেশজুৰি যেহেতু প্ৰতিবাদ অব্যাহত আছে বিভিন্ন প্ৰান্তত প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছিল কলকাতাৰ আৰজি কৰ মেডিকেল কলেজৰ ঘটনাই যেহেতু সমগ্ৰ দেশ জুকাৰি গৈছে আৰু ঘটনাৰ উচিত ন্যায় বিচাৰি দেশজুৰি চিকিৎসক সমাজৰ প্ৰতিবাদ দেখিবলৈ পোৱা গৈছিল ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ পিছতে প্ৰতিবাদত নামিছিল চিকিৎসকসকলৰ লগতে বিভিন্ন দল সংগঠন যাৰ পৰিপ্ৰেক্ষিতত শিলচৰত বিভিন্ন পথ পৰিক্ৰমা কৰি এই সমদলৰ জৰিয়তে ঘটনাৰ উচিত তদন্ত বিচাৰি দোষীৰ ফাঁচীৰ দাবী জনাইছিল দল সংগঠনসমূহে আৰু ইফালে আজি উচ্চতম ন্যায়ালয়ত মমিতাৰ ঘটনাক লৈ শুনানি চলি আছে এই গোচৰটো উচ্চতম ন্যায়ালয়ে নিজাববীয়াকৈ ৰুজু কৰিছে মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড় ন্যায়াধীশ জেবি পডিবালা আৰু ন্যায়াধীশ মনোজ মিশ্ৰৰ আদালতত চলি আছে শুনানি পশ্চিমবংগ চৰকাৰক কঠোৰ সমালোচনা উচ্চতম ন্যায়ালয়ৰ কৰ্মস্থলীত মহিলাই যদি সুৰক্ষিত অনুভৱ নকৰে তেন্তে তেওঁলোকক সম অধিকাৰ প্ৰদান কৰাৰ ক্ষেত্ৰত ব্যৰ্থ হোৱাৰ কথা উল্লেখ কৰা হৈছে ন্যায়ালয়ত ব্যৰ্থ হোৱাৰ কথা উল্লেখ কৰা হৈছে কলকাতাৰ ঘটনাক লৈ অধিক উদ্বেগজনক আখ্যা দিয়া হৈছে পশ্চিমবংগ চৰকাৰৰ হৈ ন্যায়ালয়ত যুক্তি প্ৰদৰ্শন জ্যেষ্ঠ অধিবক্তা কপিল সিবালে যুক্তি প্ৰদৰ্শন কৰিছে আৰু মুখ্য ন্যায়াধীশ সঙ্গত অগ্নি শৰ্মা হৈ কেনেকৈ দুৰ্ভোগীয় চিকিৎসকগৰাকীৰ নাম ৰাজহুৱা হ'ল প্ৰমাণসমূহ কিয় ধ্বংস কৰা হ'ল বৃহস্পতি হাস্পাতালত প্ৰিন্সিপালে কি কৰি আছিল সেয়াক লৈ প্ৰশ্ন উত্থাপন কৰে আৰু বৃহস্পতিবাৰৰ ভিতৰত দিব লাগিব সকলো উত্তৰ বুলি কয় তেওঁ মমিতাৰ কাণ্ডৰ যিহেতু নতুন নতুন দিশ উন্মোচন হৈছিলে আৰু মমিতাৰ ঘটনাই যিহেতু সমগ্ৰ দেশ জোকাৰি গৈছিল মমিতাই কিছু কিছু অভিযোগো উত্থাপন হৈছিল যে মমিতাই জানিছিল হস্পিতালখনৰ কিছু ভিতৰুৱা অপৰিচিত তথ্য মমিতাই জানিছিল আৰু তাৰ পিছতে কিন্তু নিজৰ বিভাগত হোৱা ড্ৰাগছ সৰবৰাহৰ গোপন তথ্য মমিতাই জানিছিল বুলি জানিব পৰা গৈছে আৰু আৰজিকৰ হস্পিতালৰ যি ভিতৰৰ ৰহস্য উন্মোচিত হোৱাৰ শংকাতে বলৎকাৰ কৰাৰো এক প্ৰকাৰৰ অভিযোগ উত্থাপন হৈছিল পৰিকল্পিত হত্যাৰ অভিযোগ আছিল সহকৰ্মী চিকিৎসকৰ বিৰুদ্ধে আৰু এই সমগ্ৰ ঘটনাৰ আঁৰত এক প্ৰভাৱশালী চক্ৰ থকাৰো সন্দেহ কৰা হৈছিল আৰু আজি সেই মমিতাৰ ঘটনা সন্দৰ্ভতে উচ্চতম ন্যায়ালয়ত শুনানি চলি আছে বৰ্তমান শুনানি চলি আছে উচ্চতম ন্যায়ালয়ত আৰু এই গোচৰটোত উচ্চতম ন্যায়ালয়ে নিজাববীয়াকৈ ৰুজু কৰিছে বুলি জানিব পৰা গৈছে মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড় ন্যায়াধীশ জেবি পডিবালা আৰু ন্যায়াধীশ মনোজ মিশ্ৰৰ আদালতত চলি আছে বৰ্তমান চলি আছে শুনানি চলি আছে মমিতাৰ ঘটনা সন্দৰ্ভত শুনানি চলি আছে বৰ্তমান আদালতত আৰু কৰ্মস্থলীত মহিলাই যদি সুৰক্ষা অনুভৱ নকৰে তেন্তে সুৰক্ষিত যদি মহিলাই নিজকে অনুভৱ নকৰে তেন্তে তেওঁলোকক সম অধিকাৰ প্ৰদান কৰাৰ ক্ষেত্ৰত ব্যৰ্থ হোৱাৰ কথা উল্লেখ কৰা হৈছে ন্যায়ালয়ত আৰু মুখ্য ন্যায়াধীশ সঙ্গত অগ্নি শৰ্মা হোৱা দেখিবলৈ পোৱা গৈছে তেওঁ কেইবাটাও প্ৰশ্ন উত্থাপন কৰিছে তেওঁ কৈছে যে কেনেকৈ দুৰ্ভগীয় চিকিৎসকগৰাকীৰ নাম ৰাজহুৱা হ'ল মমিতাৰ নাম কেনেদৰে ৰাজহুৱা হ'ল আৰু মমিতাৰ যি ঘটনা সন্দৰ্ভত যি প্ৰমাণ আছে সেই প্ৰমাণসমূহ ধ্বংস কিয় কৰা হ'ল প্ৰমাণসমূহ যিহেতু ধ্বংস কৰা বুলি এক প্ৰকাৰৰ খবৰ আহি পৰিছিল যে মমিতাৰ ঘটনা সন্দৰ্ভত যিসমূহ প্ৰমাণ আছিল সেই প্ৰমাণসমূহ ধ্বংস হৈছিল আৰু ন্যায়াধীশগৰাকীয়ে সংগত কেইবাটাও প্ৰশ্ন কৰিছে তেওঁ কৈছে যে দুৰ্ভগীয় চিকিৎসকগৰাকীৰ নাম কিয় ৰাজহুৱা হ'ল ন্যায়ালয়ে প্ৰশ্ন উত্থাপন কৰিছে যে দুৰ্ভগীয়া চিকিৎসকগৰাকীৰ বৰ্তমান মমিতাৰ নাম কিয় ৰাজহুৱা হ'ল আৰু ইয়াকে লৈ কেইবাটাও প্ৰশ্ন উত্থাপন কৰিছে আৰু বৃহস্পতিবাৰৰ ভিতৰত দিব লাগিব বুলি কৈছে সকলো প্ৰশ্নৰ উত্তৰ দিব লাগিব বুলি কৈছে ন্যায়াধীশগৰাকীয়ে আৰু যিহেতু এটা কথা উল্লেখ কৰিব লাগিব মমিতাৰ ঘটনাটো সমগ্ৰ দেশৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত জোকাৰি গৈছিল বিভিন্ন দল সংগঠনসমূহ ওলাই আহিছিল প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু মমিতাই যি আৰজিকৰ হস্পিতালৰ ভিতৰৰ কিছু ৰহস্য গম পাইছিল বুলি জানিব পৰা গৈছিল কিছু গোপন ৰহস্য গম পাইছিল আৰু সেই গোপন ৰহস্য উন্মোচিত হোৱাৰ শংকাতে বলৎকাৰ কৰি মমিতাক হত্যা কৰা হৈছিল পৰিকল্পিত হত্যাৰ অভিযোগ উত্থাপন হৈছিল সহকৰ্মী চিকিৎসকৰ বিৰুদ্ধে আৰু সমগ্ৰ ঘটনাৰ এক প্ৰভাৱশালী চক্ৰ থকাৰ সন্দেহ কৰা হৈছিল যিহেতু 19 তাৰিখে মমিতা দেৱনাথৰ পষ্টমৰ্টেম ৰিপৰ্ট প্ৰকাশ পাইছিল আৰু মমিতাৰ দেহত 16টা বাহ্যিক আৰু 9টা আভ্যন্তৰীণ আঘাতৰ চিন স্পষ্ট হৈছিল ডিঙি চেপি হত্যা কৰা হৈছিল চিকিৎসকগৰাকীক আৰু সেই ঘটনা সন্দৰ্ভত আজি উচ্চতম ন্যায়ালয়ত
শুনানি চলি আছে, বর্তমান শুনানি চলি আছে উচ্চতম ন্যায়ালয়ত মৌমিতাৰ ঘটনা সন্দৰ্ভত। মৌমিতাক যে হত্যা কৰা হৈছিল, পৰিকল্পিতভাৱে যিদৰে মৌমিতাক হত্যা কৰা হৈছিল সেই হত্যাৰ সন্দৰ্ভত শুনানি চলি আছে বৰ্তমান। আৰু ধৰ্ষণৰ কথাও পষ্টমৰ্টম ৰিপৰ্টত কিন্তু মৌমিতাৰ যি ৰিপৰ্ট ওলাইছিল 19 তাৰিখে, যি মৌমিতাৰ হত্যাকাণ্ডৰ যি পষ্টমৰ্টেম ৰিপৰ্ট প্ৰকাশ পাইছিল, সেই ৰিপৰ্টত কিন্তু উল্লেখ আছিল যে মৌমিতাক ধৰ্ষণ কৰা হৈছিল। আৰু 9 আগষ্টৰ সন্ধিয়া 6:10ৰ পৰা 7:10 বজালৈকে চলিছিল পষ্টমৰ্টেমৰ পৰীক্ষা। গাল, ওঠ, নাক আৰু ডিঙি, বাহু, আঁঠু আৰু গুপ্তাংগ বাহ্যিক আঘাতৰ চিন পোৱা গৈছে। পষ্টমৰ্টম ৰিপৰ্ট যিহেতু 19 তাৰিখে প্ৰকাশ পাইছে, আৰু পষ্টমৰ্টম ৰিপৰ্টত এইখিনি তথ্য পোৱা গৈছে যে ডিঙিমূৰৰ লগতে শৰীৰৰ 9টাকৈ অংগত আভ্যন্তৰীণ আঘাতৰ চিন স্পষ্ট হৈছিল মৌমিতাৰ দেহত। কিদৰে হত্যা কৰা হৈছিল, কিদৰে ধৰ্ষণ কৰি মৌমিতা দেৱনাথক হত্যা কৰা হৈছিল, এই ঘটনা সন্দৰ্ভত যিহেতু পষ্টমৰ্টম ৰিপৰ্ট পষ্টমৰ্টম কৰা হৈছিল মৌমিতা দেৱনাথক, আৰু তাৰপিছতে ৰিপৰ্ট প্ৰকাশ পাইছিল, আৰু ৰিপৰ্টত তথ্য ওলাইছে, কিছু বিস্ফোৰক তথ্য ওলাইছে যিদৰে মৌমিতাক হত্যা কৰা হৈছিল। গাল আৰু ওঠ, নাকত, ডিঙি, বাহু আদিকে ধৰি কেইবাটাও অংগত মৌমিতাক আঘাত কৰা হৈছিল, আভ্যন্তৰীণ আঘাত কৰা হৈছিল, বাহ্যিক আঘাত কৰা হৈছিল। আৰু পৰৱৰ্তী সময়ত শুনানি সন্দৰ্ভত কিছু কিছু তথ্য আমি আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ, যিহেতু শুনানি বৰ্তমান অব্যাহত আছে। শুনানিত কিদৰে মৌমিতাক সম্পূৰ্ণ ঘটনা সন্দৰ্ভত মৌমিতাৰ যি মৃত্যু বা মৌমিতাক যিদৰে হত্যা কৰা হৈছিল, পৰিকল্পিতভাৱে যিদৰে মৌমিতাক হত্যা কৰা হৈছিল সেই ঘটনা সন্দৰ্ভত বৰ্তমানে উচ্চতম ন্যায়ালয়ত শুনানি অব্যাহত আছে, যিহেতু শুনানি চলি আছে। আৰু শুনানিত কেইবাটাও মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। শুনানিত অগ্নিশৰ্মা হৈছে ন্যায়াধীশগৰাকী, মুখ্য ন্যায়াধীশ অগ্নিশৰ্মা হৈছে যিহেতু আমি জনাবলৈ চেষ্টা কৰিছোঁ। তেওঁ কেইবাটাও প্ৰশ্ন উত্থাপন কৰিছে, তেওঁ কেইবাটাও কথা কৈছে যে মৌমিতাৰ ঘটনা সন্দৰ্ভত যিদৰে মৌমিতাৰ নাম ৰাজহুৱা হ'ল, মৌমিতাৰ ফটো ৰাজহুৱা হ'ল, আৰু মৌমিতাৰ যিসমূহ প্ৰমাণ আছিল সেই প্ৰমাণসমূহ কিয় ধ্বংস কৰা হ'ল, বিভিন্ন প্ৰশ্ন উত্থাপন কৰিছে আদালতত, বিভিন্ন প্ৰশ্ন উত্থাপন কৰা দেখিবলৈ পোৱা গৈছে। আৰু অগ্নিশৰ্মা হৈছে ন্যায়াধীশগৰাকী, আৰু বৃহস্পতিবাৰৰ ভিতৰত সকলো তথ্য প্ৰমাণ সহকাৰে জমা দিব লাগিব বুলি কৈছে ন্যায়াধীশগৰাকীয়ে। কৈছে যে বৃহস্পতিবাৰৰ ভিতৰত তেওঁ সকলো উত্তৰ লাগিব, মৌমিতা কাণ্ডৰ যি ঘটনা আছিল, যি তথ্য আছিল, সেই তথ্য পাতিসমূহ সম্পূৰ্ণ উত্তৰ দিব লাগিব বুলি কৈছে। আৰু যিহেতু এই গোচৰ উচ্চতম ন্যায়ালয়ত নিজাববীয়াকৈ ৰুজু কৰিছে, উচ্চতম ন্যায়ালয়ে যিহেতু এই গোচৰ সন্দৰ্ভত নিজাববীয়াকৈ ৰুজু কৰিছে গোচৰ, আৰু মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়, ন্যায়াধীশ JB পাৰ্ডিৱালা আৰু ন্যায়াধীশ মনোজ মিশ্ৰ আদালতত বৰ্তমানে শুনানি অব্যাহত আছে। আৰু উচ্চতম ন্যায়ালয়ে যিহেতু নিজাববীয়াভাৱে গোচৰ ৰুজু কৰিছে, নিজাববীয়াভাৱে গোচৰ ৰুজু কৰি তেওঁলোকৰ বৰ্তমান শুনানি চলি আছে, আদালতত শুনানি চলি আছে। পশ্চিমবংগ চৰকাৰকো শুনানিত কঠোৰ সমালোচনা কৰা দেখিবলৈ পোৱা গৈছে উচ্চতম ন্যায়ালয়ত। আৰু কৰ্মস্থলীতে যদি মহিলাসকলে সুৰক্ষিত অনুভৱ নকৰে তেন্তে তেওঁলোকৰ সম অধিকাৰ প্ৰদান কৰাৰ ক্ষেত্ৰত ব্যৰ্থ হোৱাৰ কথাও উল্লেখ কৰা হৈছে ন্যায়ালয়ত। যিহেতু এটা কথা উল্লেখ কৰিব লাগিব যে মহিলাসকলক সম অধিকাৰ দিয়া হোৱা বুলি কয়, কিন্তু এই ক্ষেত্ৰত মৌমিতা দেৱনাথৰ ক্ষেত্ৰত মহিলাসকলে যদি সম অধিকাৰ পাইছে তেন্তে মৌমিতা দেৱনাথক এনেদৰে হত্যা কিয় কৰা হ'ল? মৌমিতা দেৱনাথৰ নামক লৈও কেইবাটাও প্ৰশ্ন উত্থাপন হৈছে, তেওঁৰ কিছু হত্যাকাণ্ডৰ লগত জড়িত তথ্য পাতিক লৈও কিছু কিছু প্ৰশ্ন উত্থাপন হৈছে, তেওঁৰ তথ্য পাতিসমূহ কিয় নোহোৱা হ'ল, মৌমিতা দেৱনাথৰ ফটো কিয় ৰাজহুৱা কৰা হ'ল, মৌমিতা দেৱনাথৰ নাম কিয় ৰাজহুৱা কৰা হ'ল, ইয়াক লৈ কেইবাটাও প্ৰশ্ন উত্থাপন হৈছে। আৰু সঁচাকৈয়ে যদি মহিলাসকলে সম অধিকাৰ পাইছে তেন্তে এনেকুৱা ধৰণৰ ঘটনা কেনেদৰে সংঘটিত হ'ল, ইয়াক লৈ কিন্তু কেইবা সকলোৰে মনত প্ৰশ্ন উত্থাপন হৈছে। যদি মহিলাসকলে সম অধিকাৰ পাইছে, কৰ্মস্থলীত মহিলাসকলে যদি সম অধিকাৰ পাইছে তেন্তে মহিলাসকলে সম অধিকাৰ দিয়াত ব্যৰ্থ হৈছে নেকি, এনেকুৱা ঘটনা কেনেদৰে সংঘটিত হ'বলৈ পালে, কৰ্মস্থলীত মহিলাসকল সুৰক্ষিত অনুভৱ নকৰে তেন্তে তেওঁলোকে সম অধিকাৰ ক'ত পালে? যদি আপুনি নিজৰ কৰ্মস্থলীত কাম কৰি সুৰক্ষা অনুভৱ নকৰে বা নিজকে সুৰক্ষিত হিচাপত অনুভৱ নকৰে তেন্তে কেনেদৰে আপুনি সম অধিকাৰ লাভ কৰি আছে? এই সম অধিকাৰ শব্দটোৰ অৰ্থটো জানো সঁচাকৈ সফল হৈছে, ইয়াকে লৈ কিন্তু কেইবাটাও প্ৰশ্ন উত্থাপন হৈছে। যিহেতু আমি শুনানি সন্দৰ্ভত আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ, যিহেতু শুনানি হৈ আছে উচ্চতম ন্যায়ালয়ত, শুনানি হৈ আছে মৌমিতাৰ ঘটনা সন্দৰ্ভত, আৰু বৰ্তমান শুনানি অব্যাহত আছে বুলি জানিব পৰা গৈছে। আৰু এই গোচৰটো উচ্চতম ন্যায়ালয়ে যিহেতু নিজাববীয়াভাৱে গোচৰটো ৰুজু কৰিছে, যিহেতু মুখ্য ন্যায়াধীশৰ আদালতত বৰ্তমানেও চলি আছে শুনানি, আৰু শুনানি সন্দৰ্ভত পৰৱৰ্তী সময়ত শুনানি সন্দৰ্ভত আমি অধিক তথ্য জনাবলৈ চেষ্টা কৰিম।
আমাৰ এনিভাৰৰ দৰ্শকসকলক যেটো শুনানি অব্যাহত আছে শুনানি সন্দৰ্ভত আপোনালোকক অধিক তথ্য আৰু দিবলৈ চেষ্টা কৰিম। যেহেতু শুনানি অব্যাহত আছে শুনানিত কি সিদ্ধান্ত গ্রহণ করে ন্যায়ালয়ে কি সিদ্ধান্ত গ্রহণ করে মৌমিতার ঘটনা সন্দর্ভত কি সিদ্ধান্ত লয় দোষীয়ে শাস্তি লাভ করে নে নকরে এ সন্দর্ভত আমি পরবর্তী সময়ত আপনার বাতরি সম্প্রচার করবলে চেষ্টা করি পরবর্তী সময়ত অধিক তথ্য দিয়ার চেষ্টা করি এনিভাৰৰ দর্শকসকলক।